এয়া হৈছে মায়ামৰা বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ। বৰ্তমান সময়লৈকে শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ চিত্ৰ কতোৱে দেখা পোৱা নাযায়। সেয়ে চাবুৱাৰ এজন যুৱকে গুৰুজনাৰ প্ৰতি মনত থকা গভীৰ ভক্তি শ্ৰদ্ধাভাৱৰ বাবে অংকন কৰিলে মায়ামৰা বৈষ্ণৱ ধৰ্মৰ প্ৰৱৰ্তক শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ এখনি কাল্পনিক চিত্ৰ। চিত্ৰকৰ সমুজ্জ্বল প্ৰতিমে গুৰুজনাৰ বিষয়ে এবছৰ অধ্যয়ন আৰু ছমাহ ধৰি কৰা অংকনৰ পৰিশেষতহে এই ছবিখনৰ উন্মোচনী কাৰ্য সম্ভৱ হল বুলি জনাইছে। গুৰুজনাৰ এই ছবিখনে মায়ামৰা ধৰ্মীয় সমাজৰ এক আপুৰুকীয়া অভাৱ পূৰণ কৰিলে বুলিও এতিয়া ভিন্ন মহলত চৰ্চা হৈছে। মায়ামৰা বৈষ্ণৱ ধৰ্মৰে সমাজত আধ্যাত্মিকতা আৰু সমন্বয়ৰ ভেটি সুদৃঢ় কৰা শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ চিত্ৰ অংকন কৰা চিত্ৰকৰ সমুজ্জ্বল প্ৰতিমে এতিয়া বিজ্ঞজনৰ পৰা চিত্ৰখনৰ ওপৰত দিহা পৰামৰ্শ বিচাৰিছে। শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ হৈছে আমাৰ যি মায়ামৰা ধৰ্ম আছে সেই মায়ামৰা ধৰ্মৰ প্ৰতিষ্ঠাপক, আৰু তেখেতৰ গুৰু আছিল গোপাল আতা, আৰু গোপাল আতাৰ গুৰু আছিল শ্ৰী শ্ৰী শংকৰদেৱ, আৰু সেই গোপাল আতাৰ চৰণতে শৰণ লৈ তেখেতে আমাৰ যি মায়ামৰা ধৰ্ম প্ৰতিষ্ঠা কৰিছিলে, আৰু 1601 চনৰ পৰা তেখেতে ধৰ্ম প্ৰচাৰ কৰিবলৈ আৰম্ভ কৰিছিলে। তাৰপিছত তেখেতৰ নিজৰ স্বগাঁৱলৈ ঘূৰি গৈ তেখেতে নাহৰাতি সত্ৰ স্থাপন কৰিলে, আৰু তেনেকৈ এতিয়া আমাৰ যি উজনি অসমৰ প্ৰায়বিলাক সত্ৰই তেখেতৰ মানে শিষ্যৰে সত্ৰ হয়। ইয়াৰ ভিতৰত আমি উল্লেখযোগ্য সত্ৰ ল'ব পাৰোঁ যে দিনজুই সত্ৰ, মদাৰখাট সত্ৰ, তাৰপিছত আমাৰ যি বগৰীতলীয়া সত্ৰ আছে, বা উজনি ফালে প্ৰায়বিলাক সত্ৰই আমাৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰে সত্ৰ হয়। ছবিখন অংকন কৰাৰ আঁৰত বিশেষ কথা বুলি ক'বলৈ গ'লে মই বহুত দিনৰ পৰাই লক্ষ্য কৰি আছিলোঁ যে আমাৰ যিজন আমাৰ ধৰ্মগুৰু আছে, মায়ামৰা ধৰ্মগুৰু আমাৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱ, তেখেতৰ প্ৰচাৰেই হওক বা কিতাপে পত্ৰই হওক বহুত কম, আৰু তেনেকৈয়ে তেখেতৰ যি নিজা শৈলী গায়ন বায়ন আছে, তেখেতৰ নিজা গীতো আছে, সেইবিলাকৰো প্ৰচাৰ কম। এদিন সেই তেনেকৈ ধৰি লওক বৰগীত শুনি থাকোঁতে তেখেতৰ গায়ন বায়ন চাই থাকোঁতে তেনেকৈ ভাবিলোঁ যে অনিৰুদ্ধদেৱৰ ফটোখন চাওঁ বুলি ভাবিলোঁ। তেনেকৈ যেনেকৈ শংকৰদেৱৰ মাধৱদেৱৰ ফটো আমি গুগলটো খুলিলেই পাওঁ, তেনেকৈ চাওঁ বুলি চালোঁ। বহুত বিচাৰ খুচৰা কৰাৰ পিছত তেখেতৰ কোনো ফটো মই নাপালোঁ, আৰু সেই তেতিয়াই সেই মনত যে সোমাই গ'ল তেখেতৰ এখন ছবি যে অংকন কৰিব পাৰি, সেইটো লৈ পেলাই মই পঢ়িলোঁ। প্ৰায় 1 বছৰ দিন পঢ়িলোঁ, বিভিন্ন কিতাপ পঢ়িলোঁ বেলেগ বেলেগ। তাৰপিছত আমি পালোঁ যি আমাৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱৰ চৰিত্ৰ পুথি আৰু মায়ামৰা গোঁসাইসকলৰ বংশাৱলী। সেই চৰিত্ৰ পুথিতে তেখেতৰ গোটেই বৰ্ণনাটো ধুনীয়াকৈ দিয়া আছে। তেখেতৰ চকুৰ পৰা আদি কৰি গাৰ বৰণ, হাতৰ আঙুলি, চুলি, গোটেইখিনি কথাই তেখেতৰ দিয়া আছে, আৰু সেই বৰ্ণনাটো লৈ তাৰপিছত আহে আমাৰ যিটো সাজপাৰৰ কথা আহে। সাজপাৰটো আমাৰ জানে এটা পাগুৰি, ধুতি, পাঞ্জাবী থাকে, সেইখিনিৰ লগত সংযোজন কৰি তেখেতৰ এটা কাল্পনিক ৰূপ অংকন কৰিলোঁ প্ৰথম পৰ্যায়ত। তাৰপিছত সেই প্ৰথম পৰ্যায়ত অংকন কৰা ছবিখন মুকলি কৰিলোঁ আমাৰ স্থানীয় কিছুমান বয়োজ্যেষ্ঠ বিজ্ঞৰ সঁহাৰি লৈ পেলাই তেখেতলোকক দেখালোঁ। তেখেতলোকে অলপ শুধৰণি বিচাৰিলে, শুধৰণি বিচৰাৰ পিছত কিছুমান বস্তু শুধৰণ কৰি তাৰপিছত আমি ছবিখন মুকলি কৰিলোঁ। আৰু এতিয়া মই ছবিখন কৰিলোঁ, যিহেতু এইটো কাল্পনিকেই হয়, চৰিত পুথিত পঢ়িলোঁ, চৰিত পুথিত যিবিলাক বৰ্ণনা দিয়া আছে সেই বৰ্ণনা মতে কৰিলোঁ। আমাৰ সাজ পোছাক যি আছে, মায়ামৰা বৈষ্ণৱ ধৰ্মৰ যি জাতীয় সাজ পোছাক আছে, সেই সাজ পোছাকখিনি সংযোজন কৰি ছবিখন অংকন কৰি শেষ কৰিলোঁ, আৰু 2খন সত্ৰত এতিয়া উন্মোচনো কৰিলোঁ, আৰু প্ৰায়খিনি ৰাইজে আদৰিও লৈছে। হ'লেও আমাৰ যি মায়ামৰা বৈষ্ণৱ ধৰ্মৰ লগত জড়িত হৈ থকা বিজ্ঞ বহুকেইজন ব্যক্তি আছে, বা বহুতখিনি ব্যক্তিয়ে লিখা পঢ়া কৰি আছে, সেইসকললৈ এটাই অনুৰোধ কৰোঁ, যদি ছবিখনত কিবা ভুল ক্ৰুটি থাকি গৈছে বা আপোনালোকৰ দৃষ্টিত কিবা শুধৰণিও যদি কৰিব বিচাৰে আপোনালোকে জনাব পাৰে। আৰু এইটোৱে শেষ নহয়, ছবিখন এতিয়াও মই ভাবোঁ সম্পূৰ্ণভাৱে শেষ হৈছে বুলিও মই নাভাবোঁ, কাৰণ যিহেতু আমি কাল্পনিকভাৱে অংকন কৰিছোঁ, কোনেও দেখা নাই, চৰিত পুথিত বৰ্ণনা মতে অংকন কৰিছোঁ। তো আপোনালোকে সেইখিনি দিহা পৰামৰ্শ মোক দিব পাৰে যদি কিবা ভুল ক্ৰুটি ৰৈ গৈছে। সেয়ে।